নমস্কাৰ সুপ্ৰভাত আপুনি চাই আছে গুড মৰ্নিং 18 মই জয়ন্ত মাধৱ গোস্বামী আৰু গুড মৰ্নিং 18ত আমি আৰম্ভণিতে আপোনাক জনাও মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ খবৰ ক্ৰমাত আকৰ্ষণীয় হৈ উঠিছে মহাৰাষ্ট্ৰৰ ৰাজনীতি কাৰণ ৰেডিশন ব্লু মহানগৰীৰ হোটেল ৰেডিশন ব্লুত অব্যাহত আছে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ হাই ভল্টেজ ড্ৰামা মহাৰাষ্ট্ৰৰ বিসম্বাদী ৰাজনীতিৰ অভিকেন্দ্ৰ এতিয়া গুৱাহাটীৰ হোটেল ৰেডিশন ব্লু আৰু এই হোটেল ৰেডিশন ব্লুতে অব্যাহত আছে চৰকাৰ ভঙা পতাৰ সমীকৰণ শ্বাসৰুদ্ধকৰ নাটক অব্যাহত আছে হোটেল ৰেডিশন ব্লুত আৰু এনে সময়তে কেইবাটাও গুৰুত্বপূৰ্ণ খবৰ কেইবাটাও ডেভেলপমেণ্ট এইখিনি মুহূৰ্তত আমি জনাওঁ মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেৰ বিদায় এক প্ৰকাৰ নিশ্চিত হৈছে একনাথ শিন্দেৰ বিসম্বাদৰ পাছতে বুধবাৰে নিশা উদ্ধৱ থাকৰে ত্যাগ কৰিলে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ চৰকাৰী আৱাসগৃহ তালি টোপোলা লৈ নিশা নিজ বাসভৱন মাতুশ্ৰীলৈ ৰাওনা হয় মুখ্যমন্ত্ৰী থাকৰে পত্নী আৰু পুত্ৰ আদিত্য থাকৰেৰ সৈতে মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱন ত্যাগ কৰিলে উদ্ধৱ থাকৰে ইয়াৰ পূৰ্বে এক সংবাদমেলত দলৰ নেতাকৰ্মীয়ে বিচাৰিলে মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিব বুলিও ঘোষণা কৰিছিল উদ্ধৱ থাকৰে আৰু নিশাৰ সেই দৃশ্য আমি দেখুৱাইছোঁ আপোনাক আকৌ এবাৰ মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেৰ বিদায় এক প্ৰকাৰ নিশ্চিত হৈছে একনাথ শিন্দেৰ বিসম্বাদৰ পিছতে বুধবাৰে নিশা উদ্ধৱ থাকৰেই ত্যাগ কৰিলে মহাৰাষ্ট্ৰৰ মুখ্যমন্ত্ৰীৰ চৰকাৰী বাসভৱন উদ্ধৱৰ দুৰ্গত মুখ্যম আঘাত হানি বৰ্তমান শিন্দেৰ নেতৃত্বত আছে 46 বিধায়ক আৰু তেনে এটা প্ৰেক্ষাপটত তেনে এটা দৃশ্যপটত এইসমূহ দৃশ্য সন্মুখলৈ আহিছে নিশাৰ ভাগত বৰ্ষা যি চৰকাৰী বাসভৱন মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰেৰ চৰকাৰী আৱাসগৃহ বৰ্ষা ত্যাগ কৰা দৃশ্য আমি দেখুৱাইছোঁ এনেদৰে বৰ্ষা ত্যাগ কৰি নিজ বাসভৱন মাতুশ্ৰীলৈ ৰাওনা হ'ল উদ্ধৱ থাকৰে পত্নী আৰু পুত্ৰ আদিত্য থাকৰেৰ সৈতে মুখ্যমন্ত্ৰীয়ে চৰকাৰী বাসভৱন ত্যাগ কৰিলে আৰু ইয়াৰ পূৰ্বে এক সংবাদমেলত দলৰ নেতাকৰ্মীয়ে বিচাৰিলে মুখ্যমন্ত্ৰীৰ পদ ত্যাগ কৰিব বুলি ঘোষণা কৰিছিল উদ্ধৱ থাকৰে আৰু আজিৰ দিনটো অত্যন্ত গুৰুত্বপূৰ্ণ হ'ব আজিৰ দিনটোৰ ওপৰত সকলোৰে দৃষ্টি নিবদ্ধ হৈ আছে আজিয়েই পদত্যাগ কৰিব পাৰে নেকি উদ্ধৱ থাকৰে এই প্ৰশ্ন এই মুহূৰ্তত চৰ্চাৰ কেন্দ্ৰবিন্দু আৰু এনেদৰে এতিয়া গৰম হৈ আছে ৰেডিশন ব্লুৰ ৰাজনীতি গুৱাহাটীৰ হোটেল ৰেডিশন ব্লুত নিশা উপস্থিত হ'ল মহাৰাষ্ট্ৰৰ আৰু 4 বিধায়ক নিশা আৰু 4 বিধায়কে আহি শিন্দেৰ শিবিৰত যোগদান কৰিলে মহানগৰীৰ হোটেল ৰেডিশন ব্লুত আৰু ইয়াকে লৈ বিদ্ৰোহী মন্ত্ৰী একনাথ শিন্দেৰ শিবিৰত এতিয়া মুঠ বিধায়কৰ সংখ্যা 46 বৃদ্ধি পালে বুধবাৰে পুৱাই 40 বিধায়ক অহাৰ পিছত দুপৰীয়া 2 আৰু নিশা পুনৰ 4 বিধায়ক গুৱাহাটীত উপস্থিত হয় এতিয়া মহাৰাষ্ট্ৰ চৰকাৰৰ ভৱিষ্যত আবদ্ধ হৈ আছে ৰেডিশন ব্লুৰ কোঠাত আৰু এই ৰেডিশন ব্লুৰ কোঠাৰ পৰাই এতিয়া অহৰহ চলিছে মহাৰাষ্ট্ৰ চৰকাৰ ভঙা পতাৰ শ্বাসৰুদ্ধকৰ নাটক সমীকৰণ অব্যাহত আছে আৰু এই মুহূৰ্তত শক্তি বৃদ্ধি পাইছে আমি জনাইছোঁ শেহতীয়া খবৰ পুনৰ 4 বিধায়কে শিন্দেৰ শিবিৰত আহি যোগদান কৰিছে মহানগৰীৰ হোটেল ৰেডিশন ব্লুত আৰু ইয়াকে লৈ এতিয়া শক্তি বৃদ্ধি পালে শিন্দেৰ 46 মহাৰাষ্ট্ৰ চৰকাৰৰ এতিয়া ভৱিষ্যত যেন আবদ্ধ হৈ পৰিছে ৰেডিশন ব্লুৰ কোঠাত হোটেল ৰেডিশন ব্লুত এতিয়া মহাৰাষ্ট্ৰৰ বিসম্বাদী 46 বিধায়কক ৰাজ আতিথ্য প্ৰদান কৰা হৈছে আৰু এই ৰেডিশন ব্লুৰ পৰাই বৰ্তমান ভঙা পতাৰ সমীকৰণ অব্যাহত আছে ৰুদ্ধশ্বাস নাটক অব্যাহত আছে যেন মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ ভৱিষ্যত বন্দী হৈছে গুৱাহাটী মহানগৰীৰ হোটেল ৰেডিশন ব্লুৰ কোঠাত অৱশ্যে কি কি আলোচনা হৈছে কেনেকুৱা ধৰণৰ পদক্ষেপ গ্ৰহণ কৰা হৈছে সেই সন্দৰ্ভত কোনো তথ্যই ফাদিল হ'বলৈ দিয়া হোৱা নাই সম্পূৰ্ণৰূপে যোগাযোগৰ পৰা আঁতৰত ৰখা হৈছে এইসকল বিধায়কক মোবাইল ছুইচ অফ কৰি ৰখা হৈছে কোনেও যাতে যোগাযোগ কৰিব নোৱাৰে তেনে এটা পৰিস্থিতিৰ মাজত আবদ্ধ কৰি ৰখা হৈছে নজৰবন্দী কৰি ৰখা হৈছে এই 46 বিধায়কক কোনো তথ্যই যাতে ফাদিল নহয় সকলো দিশ বৰ্তমান পৰ্যবেক্ষণ কৰা হৈছে আৰু ইয়াৰ লগে লগে এতিয়া এক প্ৰকাৰ নিশ্চিত হৈছে যে উদ্ধৱ থাকৰে পদত্যাগ কৰিব নেকি মহাসংকটত উদ্ধৱ থাকৰে চৰকাৰ এতিয়া দল ত্যাগ তেওঁ দল ৰক্ষা কৰিব নে চৰকাৰ ৰক্ষা কৰিব এনেকুৱা এটা সন্ধিক্ষণত উপনীত হৈছে উদ্ধৱ থাকৰে আৰু এনেদৰে এতিয়া মহাৰাষ্ট্ৰৰ বিসম্বাদী ৰাজনীতিৰ অভিকেন্দ্ৰত পৰিণত হৈছে গুৱাহাটীৰ হোটেল ৰেডিশন ব্লু নিশা পুনৰ 4 বিধায়কে শিন্দেৰ শিবিৰত যোগদান কৰা শিন্দেৰ শক্তি এতিয়া বৃদ্ধি পালে 46 আৰু আমি এই সন্দৰ্ভত বিগেষ্ট কভাৰেজ কেৱল নিউজ 18ত আগবঢ়াই আহিছোঁ প্ৰতি মুহূৰ্তৰ খবৰ আপোনালোকক জনাই আহিছোঁ কি হ'ব এতিয়া শেহতীয়া প্ৰেক্ষাপট শেহতীয়া দৃশ্যপট অত্যন্ত লক্ষণীয় হৈছে কাৰণ ঘনে ঘনে মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ দৃশ্যপট সলনি হোৱা পৰিলক্ষিত হৈছে
আৰু ইতিমধ্যে চৰকাৰৰ পতন যেন এক প্ৰকাৰ নিশ্চিত হৈছে তাৰ বাবে নিশাই চৰকাৰী আৱাসগৃহ বৰ্ষা ত্যাগ কৰিলে মুখ্যমন্ত্ৰী উদ্ধৱ থাকৰে আৰু মহাৰাষ্ট্ৰৰ এই হাই ভোল্টেজ ড্ৰামাৰ মহাৰাষ্ট্ৰৰ ৰাজনীতিৰ এটো জেট খবৰ আমি আপোনালোকক জনাই যাম আহিছো অন্য এক গুৰুত্বপূৰ্ণ খবৰলৈ মৰিগাঁওৰ খবৰ মৰিগাঁওৰ লাহৰি ঘাটত গুলীচালনাৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযানত আৰক্ষীৰ শূন্যলৈ গুলী তিনিজাই গুলী ফুটাই আৰক্ষীয়ে সফিকুল ইছলামক কৰায়ত্ব কৰিবলৈ গৈ শূন্যলৈ গুলীচালনা কৰে আৰক্ষীয়ে ধৃত সৰবৰাহকাৰীটোৰ পৰা 31টা কণ্টেইনাৰ জব্দ কৰা হৈছে ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে অভিযানৰ সময়তে পলাল আন এটা সৰবৰাহকাৰী মৰিগাঁও আৰু লাহৰিঘাট আৰক্ষীৰ যৌথ অভিযান আৰু এই অভিযানত জালত পৰিল এটা ড্ৰাগছ সৰবৰাহকাৰী লাহৰিঘাটত গুলীচালনাৰ ঘটনা ড্ৰাগছ বিৰোধী অভিযান আৰক্ষীৰ আৰু এই ড্ৰাগছ বিৰোধী অভিযানত আৰক্ষীয়ে শূন্যলৈ গুলীচালনা কৰে তিনি জাই গুলী ফুটাই আৰক্ষীয়ে সফিকুল ইছলামক কৰায়ত্ব কৰিবলৈ সক্ষম হয় কিন্তু আন এটা সৰবৰাহকাৰী পলাই সাৰে এই ধৃত সৰবৰাহকাৰীটোৰ পৰা 31টা ড্ৰাগছ ভৰ্তি কণ্টেইনাৰ জব্দ কৰা হৈছে আমি পুনৰ জনাইছোঁ এই অভিযানৰ সময়তেই সুযোগ লৈ পলাল আন এটা সৰবৰাহকাৰী মৰিগাঁও আৰু লাহৰিঘাট আৰক্ষীয়ে যুটীয়াভাৱে চলাইছিল ড্ৰাগছ বিৰোধী অভিযান নগাঁও চহৰলৈ তীব্ৰ ভাবুকি মৰি কলঙৰ বাঢ়নি পানীয়ে এতিয়া যিকোনো মুহূৰ্তত প্লাৱিত কৰিব পাৰে কেইবাটাও ৱাৰ্ড হুৰাহুৰে মৰি কলঙৰ পৰা পানী সোমাইছে কুৱালৈ চহৰখনৰ কেইবাটাও ৱাৰ্ড জলমগ্ন হোৱাৰ আশংকা বৃদ্ধি পাইছে বানী উটুৱাই নিছে অৱনী কুমাৰ শইকীয়া নামৰ এজন লোকৰ ঘৰৰ এটা অংশ বাঢ়নি পানীৰ বাবে আতংকিত হৈ পৰিছে বৰ্তমান স্থানীয় ৰাইজ মৰি কলঙৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে নগাঁৱৰ বিস্তীৰ্ণ অঞ্চল আৰু ইয়াকে লৈ ৰাইজ যথেষ্ট আতংকিত হৈ আছে কেইবাটাও ৱাৰ্ড জলমগ্ন হৈছে আৰু কেইবাটাও ৱাৰ্ড জলমগ্ন হোৱাৰ আশংকা বৃদ্ধি পাইছে ইতিমধ্যে বানে উটুৱাই নিছে অৱনী কুমাৰ শইকীয়া নামৰ এজন লোকৰ ঘৰৰ এটা অংশ আৰু এই বাঢ়নি পানীৰ বাবে বৰ্তমান আতংকিত হৈ উঠিছে স্থানীয় ৰাইজ মধ্য অসমত বানৰ অৱস্থা বৰ্তমানে অপৰিৱৰ্তিত হৈ আছে নতুন নতুন অঞ্চল প্লাৱিত হৈছে কামপুৰৰ বান পৰিস্থিতি বৰ্তমানে অপৰিৱৰ্তিত হৈ আছে সমান্তৰালকৈ আমি জনাইছোঁ কপিলী কলঙৰ বৰ্ধিত জলপৃষ্ঠই সমগ্ৰ মধ্য অসমৰ বাবে বিপদ নমাই আনিছে আৰু তেনে সময়তে মৰি কলঙৰ বাঢ়নি পানীয়ে প্লাৱিত কৰিছে নগাঁও চহৰৰ কেইবাটাও ৱাৰ্ড এনেদৰে নিশাৰে পৰা হুৰাহুৰে সোমাইছে বাঢ়নি পানী কেইবাটাও ৱাৰ্ড জলমগ্ন হৈছে আৰু কেইবাটাও ৱাৰ্ড জলমগ্ন হোৱাৰ আশংকা এই মুহূৰ্তত বৃদ্ধি পাইছে গাড়ীত বহি চালকৰ কণ্ঠৰ গান শুনিলে মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই চালকজনে মুখ্যমন্ত্ৰীক গাই শুনালে জুবিন গাৰ্গৰ গান চালকজনৰ গান শুনি অভিভূত হৈ উঠিল মুখ্যমন্ত্ৰী চালকজনে বিহু মঞ্চত গীত গাইছে নে গোৱা নাই তাকো সুধিলে মুখ্যমন্ত্ৰী ডক্টৰ শৰ্মাই মধ্য অসমৰ বান পৰিস্থিতি পৰিদৰ্শনৰ সময়তে দেখিবলৈ পোৱা হ'ল এই ব্যতিক্ৰমী দৃশ্য আমি আগবঢ়াই লৈছোঁ সেই দৃশ্য কালি নগাঁৱৰ বান পৰিস্থিতি পৰিদৰ্শন কৰি